নমস্কাৰ, আসামিজ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আসলে এইটো ভিডিওত আমি আলোচনা কৰিম আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গেট 3 এক্সামৰ কাট অফ লিষ্টখন আলোচনা কৰিম। আৰু এইখিনিতে কৈ থ'ব বিচাৰিছোঁ, আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' যদি চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিব। ইয়াতে যদি আমি চাওঁ তেতিয়া জেনেৰেল ইউৱাৰৰ কাৰণে যদি চাওঁ, গেট 3 যদি পষ্টটোৰ কাৰণে চাওঁ, 110-120 যোৱাৰ সম্ভাৱনা আছে। OBC যদি চাওঁ তেতিয়াহ'লে 100-110 মাৰ্কছৰ ভিতৰত যাব। EWS ইকনমিকেলি উইকাৰ ছেকশ্যনত যদি চাওঁ 100-110 মাৰ্কছলৈ যোৱাৰ সম্ভাৱনা আছে। SC যদি চাওঁ ছিডিউল কাষ্টৰ তেতিয়াহ'লে 90-100, আৰু ST যদি চাওঁ তেতিয়াহ'লে 85-95 যোৱাৰ সম্ভাৱনা আছে। আৰু আপোনালোকে চাওক, গেট 4 গৈছিলে 130-135 মাৰ্কছত গৈছিলে জেনেৰেল ইউৱাৰৰ কাৰণে, আৰু OBCত গৈছিলে 125-135 মাৰ্কছত। EWSত যদি চাওঁ তেতিয়াহ'লে গেট 4 পষ্টত গৈছিলে 120-130 মাৰ্কছত, আৰু SC কেটেগৰীত গৈছিলে ছিডিউল কাষ্টত 100-110 মাৰ্কছত ভিতৰত গৈছিলে। ST যদি চাওঁ তেতিয়াহ'লে 95-105 মাৰ্কছত। চ' এইখিনিতে কৈ থ'ব বিচাৰোঁ, আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ।